যিহেতু আপোনালোকে লোহালী বৰনামঘৰত আজি মেধি সমাৰোহ পাতিছে, ইয়াৰ উদ্দেশ্য আপোনালোকৰ নিশ্চয় মহৎ, এই বিষয়ে ক'ব নেকি? আমাৰ আশে পাশে থকা প্ৰায় 15-20খন গাঁৱৰ আমাৰ ভকতসকলক লৈ এখনি ভকত সমাৰোহ পাতিবৰ কাৰণে আমি প্ৰাৰম্ভিক মানে চেষ্টা কৰা হৈছিলে। আজি সেই মৰ্মে প্ৰায় 15-20খন গাঁৱৰ মেধি ভকত পাঠক আইসকল আহি এই সমাৰোহত যোগদান কৰিছেহি। এই সমাৰোহৰ আমাৰ উদ্দেশ্য হৈছে যে ইয়াতে যিসকল আমি ওচৰে পাঁজৰে 15-20খন গাঁও আছোঁ, আমাৰ কিছুমান ভকতৰ ৰীতি নীতি নিয়ম, নামঘৰৰ প্ৰতি বেলেগ বেলেগ নিয়ম, সমাজত যিমান আমাৰ বিয়া বাৰুপা আদ্য শ্ৰাদ্ধ আদিলৈকে যিবিলাক আমি কৰ্ম কৰি আহোঁ সামাজিক কাম, এইখিনিত প্ৰায় একেই হোৱা পৰিলক্ষিত নহয় কাৰণে সেইকাৰণে আমি এখন যে ইয়াতে উপবিধি তৈয়াৰ কৰি আমাৰ এই গাঁওসমূহৰ আহোম জনগোষ্ঠীয় গাঁও প্ৰধানকৈ ইয়াতে আমাৰ হেঞ্চোৱাৰ পৰা দেওঘৰীয়াৰ পৰা মাটিয়াখানা লোহালী পাহৰজনীয়া দীপমীয়া কপৌহোৱা আমগুৰি এই গোটেইকেইখন গাঁও সাঙুৰ খাই আছে। এটা ব্যাপক এখন মানে আপোনাৰ জনবহুল এৰিয়া, তো ইয়াতে আমাৰ সেই বৃদ্ধ আজি ভকতসকলো আহিছে, তেওঁলোকৰ পৰা আমি দিহা পৰামৰ্শ লৈছোঁ। বায়ন বৰাসকলো আহিছে গায়ন সংস্কৃতিৰ কাৰণে, তেওঁলোককো আমি নিমন্ত্ৰণ কৰিছিলোঁ, তেওঁলোকো আহিছে। গতিকে আমি এই সমাৰোহখনৰ উদ্দেশ্যটো হৈছে যে আমাৰ যিসকল ভকতে নীতি নিয়মে পূৰ্ব নীতি নিয়মে কৰি আহিছে তাত কিছু আমি আঁসোৱাহ দেখিবলৈ পাইছোঁ। সেই আঁসোৱাহবোৰ দূৰ কৰিবৰ কাৰণে বিজ্ঞানসন্মতভাৱে শাস্ত্ৰৰ লগত যিখিনি আমাৰ প্ৰাসংগিকতা আছে সেইখিনি আমি উঠি অহা প্ৰজন্মসকলক চেষ্টা এটা কৰিছোঁ, তেওঁলোককো এই নীতি শিক্ষাটো যে পাব লাগে সমাজত কেনেধৰণে তেওঁলোকে প্ৰতিষ্ঠিত হৈ এখন সমাজ শৃংখলাবদ্ধভাৱে নিয়ন্ত্ৰণ কৰি চলাই যাব লাগে, এইবিলাক আধ্যাত্মিকতা দিশৰ প্ৰতি লক্ষ্য ৰাখি আমি অদূৰ ভৱিষ্যতে এখন আৰু বহল ভিত্তিত আঞ্চলিক ভিত্তিত এখন আমি সমাৰোহ পাতি তাতে উপবিধি তৈয়াৰ কৰি আমি